মোৰ নাম উদয়ন বৰঠাকুৰ মই অৰণ্যকৰ এজন আজীৱন সদস্য হোৱাৰ লগতে অৰণ্যকৰ এজন ৱাইল্ডলাইফ বায়'লজিষ্ট হিচাপে কৰ্মৰত আমি অৰণ্যকে বহু বছৰৰ পৰাই মানুহক কেনেকৈ প্ৰকৃতিৰ লগত সংযোগ কৰিব পাৰি বেচিকেলি কানেক্টিং পিপল উইথ নেচাৰ সেই ছাবজেক্টটোৰ ওপৰত যথেষ্ট এমফেচিছ দি আহিছোঁ আৰু সেইটোৰ অংশ হিচাপে আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী লওঁ আমাৰ ৰিচেণ্টলি ষ্টাৰ্ট কৰা উই ফৰ নেচাৰ প্ৰগ্ৰেম বুলি আমি যিটো কৈছোঁ উই ফৰ নেচাৰটো এইটোৰে এটা পাৰ্ট এইটোৰ অংশ হিচাপে আমি সমাজৰ বিভিন্নজনৰ বাবে ধৰি লওক আজি সেইটো শিশুসকল হওক বা বয়োজ্যেষ্ঠসকল হওক ষ্টুডেণ্টসকলৰ কাৰণেও আমি বিভিন্ন ধৰণৰ প্ৰগ্ৰেম কৰোঁ ধৰি লওক নেচাৰ ৱাক বাৰ্ড ৱাচিং কনজাৰ্ভেশ্যন আড্ডা এই বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ পাৰ্ট হিচাপে আজি আমি ইয়াৰ আছাম ষ্টেট জু কাম বটানিকেল গাৰ্ডেনত এটা নেচাৰ ৱাক আয়োজন কৰিছোঁ আছাম ষ্টেট জু এণ্ড বটানিকেল গাৰ্ডেন অথৰিটিৰ সহযোগত আৰু সেইটোৰ পাৰ্ট হিচাপে আমাৰ ইয়াত বিভিন্নজনে আজি অংশগ্ৰহণ কৰিছে ষ্টেট জুৰ কেম্পাছত যি জৈৱ বৈচিত্ৰ আছে তাৰ লগত পৰিচয় কৰি দিয়া আৰু লগতে বিভিন্ন ধৰণৰ পশু পক্ষী সেইসকলক কেনেকৈ আইডেণ্টিফাই কৰিব পাৰি টেক্কৰৰ বিষয়ে কেনেকৈ নিজে আৰু বেছি জানিব পাৰি সেই বস্তুখিনি আমি তেওঁলোকক আজি এটা আভাস দিম আমি এইটো বেচিকেলি আভাস দিবলৈ চেষ্টা কৰোঁ যে মানুহে জৈৱ বৈচিত্ৰ্য ষ্টাডি হওক বা সাধাৰণ নেচাৰ ৱাচিং সেইটো নিজৰ বেকয়াৰ্ডৰ পৰাই যে নিজৰ ঘৰৰ পিছফালৰ পৰাই কৰিব পাৰে সেই বস্তুটো আমি বুজাই দিয়াৰ চেষ্টা Hello, I am Nayan Jyotimaran and I am from Botanical University and currently I am doing my MSc in Environmental Biology and Wildlife Sciences. Hello, I'm Prashaya Sharma. I'm doing my master's in Environmental Biology and Wildlife Sciences from Botanical University. Hi, I am Zanmi Hazarika. I am currently pursuing master's in Wildlife Science from Guwahati University. Hi, I am Asad Dora. I am currently pursuing master's in Wildlife Science from Guwahati University. Hi, I am Kabyuti Media. Now I'm doing master's in Wildlife Science in Guwahati University. নমস্কাৰ মোৰ নাম প্ৰাঞ্জল আনন্দ মই এতিয়া আছাম ষ্টেট জুৰ বায়'লজিষ্ট আমি অতি খুশি যে আৰণ্যকে আমাৰ লগত কলাবৰেট কৰি এটি নেচাৰ ৱাক পাতিছে আমাৰ জু কেম্পাছত আৰু আমাৰ জু কেম্পাছটো বহুত ৰিচ হয় নট অনলি আমি ইয়াত মানে অকল কেপটিভ এনিমেলছে আমাৰ ইয়াত নাই আমাৰ ইয়াত ফ্ৰী ৰেঞ্জিং বহুত চৰাই আছে আৰু লগতে আমাৰ যোনটো হেঙেৰাবাৰী ফৰেষ্টটো লাগি আছে পিছফালে যোনটো এটা ধুনীয়া ট্ৰেকিং ৰুট আছে যোনটো বাৰ্ড ৱাচিঙৰ কাৰণে বা নেচাৰ ৱাকৰ কাৰণে বহুত ভাল হয় আমি ইউজুৱেলি গৈয়ে থাকোঁ আৰু বিভিন্ন এনেকৈ ইউনিভাৰ্চিটি কলেজ বা এনেকৈ আৰণ্যকৰ দৰে এন জি অ'ৰ লগত আমি কলাবৰেট কৰি এনেকুৱা ৱাকবোৰ পাতি থাকোঁ বা এনেকুৱা ৱৰ্কশ্বপ বা ট্ৰেইনিং প্ৰগ্ৰামবোৰ পাতি থাকোঁ আৰু আমি সদায় আমাৰ এটা প্লেটফৰ্ম দিব বিচাৰোঁ যাতে এনেকৈ মানে ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ লগত ধৰক আৰু এটা নেচাৰ ৱাক বা এনেকুৱা প্ৰগ্ৰামবোৰ যাতে হৈ থাকে আৰু আমি যাতে একেলগে এটা গ'ল লৈ যাতে আগবাঢ়ি যাব পাৰি আমাৰ জুত বহুতখিনি সুবিধা আছে আমাৰ ইয়াত সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ এডাললৈকে চবেই আহে চবেই আমাৰ ইয়াৰ যোনটো নেচাৰেল এনভাইৰনমেণ্টত জীৱ জন্তু চায় বা চৰাই চিৰিকটি যিখিনি আছে সেইখিনি চায় আৰু লগতে আমাৰ ইয়াত ট্ৰেইন প্ৰফেচনেল আছে ইমান বছৰৰ পৰা বহুতকেইটা আমাৰ ক্ৰু কিপাৰ্ছ আছে তেওঁলোকে ধুনীয়াকৈ গাইড কৰি দিয়ে বস্তুবোৰ দেখাই দিয়ে লগতে যে বায়'লজিষ্ট মই আছোঁ আৰু বেলেগো আমাৰ কিছুমান আছে ধৰক গাইড তেওঁলোকে নেচাৰ ৱাক এইবিলাকত সহায় কৰি দিয়ে আমিও যিহেতু এইখিনি সুবিধা পাওঁ যে আমিও শিকিব পাৰোঁ আমাৰ যিখিনি অলপ জোৰ বিষয় বা কেপটিভ ব্ৰিডিং বা কনজাৰ্ভেশ্যন ব্ৰিডিং প্ৰগ্ৰামত যিখিনি কথা আমিও অলপ ৰাইজক যাতে বুজাব পাৰোঁ আমি বিচাৰোঁ যে যিমান এডুকেশ্যনেল ইনষ্টিটিউশ্যন আছে ইউনিভাৰ্চিটি কলেজেছ আৰু এন জি অ' আৰ এন এফৰ দৰে বা আৰু বেলেগ এন জি অ' তেওঁলোকে যদি আমাৰ লগত কলাবৰেট কৰি এনেকুৱা নেচাৰ ৱাক বা কিবা পাতিব বিচাৰে মষ্ট ৱেলকাম আমি সদায় তেওঁলোক বিচাৰোঁ যে এনেকুৱা প্ৰগ্ৰামবোৰ হৈ থাকক যাৰ কাৰণে আপোনালোকে আমাৰ ডাইৰেক্টৰ কণ্টেক্ট কৰিলে হ'ল বা ইমেইল কৰিলে হ'ল আমি অত্যন্ত সুখী হ'ম যে আমি এইখিনি প্ৰগ্ৰাম কলাবৰেট কৰিব পাৰিম ইন ফিউচাৰ Hello, I am Mohit Sekia and now I am doing Masters in Wildlife Science in Guwahati University. নমস্কাৰ মোৰ নাম জিত বৰুৱা বৰ্তমান মই গুৱাহাটী বিশ্ববিদ্যালয়ত ৱাইল্ডলাইফ চায়েন্সত মাষ্টাৰ Hello, I'm Ponki Kolita, a student of MSc Wildlife Science, Guwahati University. নমস্কাৰ মোৰ নাম অংকুৰ শৰ্মা মই গুৱাহাটী ইউনিভাৰ্চিটিত বৰ্তমান মাষ্টাৰ কৰি আছোঁ ৱাইল্ডলাইফ টাউন মোৰ নাম মিতালী বৰুৱা মই লেকচাৰ হিচাপে চাকৰি কৰি আছোঁ গভৰ্ণমেণ্ট বাণীকান্ত BA কলেজত এনেকুৱা যোনবোৰ আজি যোনটো ইভেণ্ট আছে আমাৰ এইটো যোনটো নেচাৰ ৱাক আৰণ্যকে এটা পদক্ষেপ লৈছে এইটো বহুত দৰকাৰী এতিয়া আমি আজি আহিছোঁ ষ্টেট জুলৈ আহিছোঁ ষ্টেট জু মোৰ আচলতে বেকগ্ৰাউণ্ড বটানিক এতিয়া মই এইটো ক'ব বিচাৰিছোঁ যে বটানিকেল গাৰ্ডেনৰো বহুত মহত্ব আছে ইম্পৰ্টেঞ্চ বহুত আছে বটানিকেল গাৰ্ডেনৰ
কিয়নো ইয়াতে আমাৰ যোনটো জেনেটিক ৰিচোৰ্চেছবোৰ কনজাৰ্ভ কৰা হয় আৰু লগতে ইয়াতে কিছুমান চাইণ্টিফিক ৰিচাৰ্চ কৰিব পাৰি বটানিকেল গাৰ্ডেনত আৰু আপোনালোকৰ হাৰ্বেৰিয়ামো ইয়াতে যথেষ্ট হাৰ্বেৰিয়াম আছে বটানিকেল গাৰ্ডেনত যোনটোৰ সহায়ত আমি ধৰক প্লাণ্টছবোৰ আমি চিনাক্ত কৰিব পাৰোঁ আৰু উই কেন আইডেণ্টিফাই ক্লাছিফাই তাত প্লাণ্টছবোৰ আমি ক্লাছিফিকেশ্যনো দিব পাৰোঁ গতিকে যথেষ্ট সহায় চিনাক্তকৰণৰ ফালৰ পৰা আৰু লগতে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কাৰণেও এইখিনি বহুত দৰকাৰী যাতে আমি পাই আছোঁ কিন্তু আমাৰ ভৱিষ্যত প্ৰজন্ময়ো যাতে পায় এই যোনবোৰ প্লাণ্ট বায়'ডাইভাৰ্চিটি বা এনিমেল বায়'ডাইভাৰ্চিটি বা মাইক্ৰ' অৰ্গেনিজমছ এইবোৰ যাতে আমাৰ ভৱিষ্যত জেনেৰেশ্যনবিলাকে পায় তাৰ কাৰণে আমি আচলতে এইটো আগবাঢ়ি মানে আৰু এনেকুৱা ধৰণৰ যোনবোৰ পদক্ষেপ আৰণ্যকে লৈছে বেলেগ বেলেগ অনুষ্ঠানৰ লগত যেনেকৈ কাৰভাংগা ৰিজাৰ্ভ ফৰেষ্টত গ'লোঁ ইন কলাবৰেশ্যন উইথ গিৰিজানন্দ কলেজৰ লগত গ'লোঁ আমি গতিকে সেইটো বহুত ছাকচেছফুল ইভেণ্ট এটা আছিলে য'ত আমি নেচাৰ ৱাক কৰিছিলোঁ নেচাৰ ৱাক কৰি পেলাই আমি বিভিন্ন প্লাণ্টছবোৰ আমি আইডেণ্টিফাই কৰিছিলোঁ আমি বাৰ্ড ৱাক্সিং কৰিছিলোঁ সেইবিলাকৰ দ্বাৰা কি হ'ব মানে মেন এনিমেল কনফ্লিক্ট বা আমাৰ যোনবোৰ বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যনৰ কাৰণে বা ছাষ্টেইনেবিলিটিৰ কাৰণে আমি মানে এইবোৰ পদক্ষেপ লোৱাটো খুবেই দৰকাৰী হৈ পৰিছে আৰু মই প্ৰবক্তা হিচাপে ছাত্ৰ ছাত্ৰীৰ লগত আমি যিহেতুকে জড়িত গতিকে তেওঁলোকক আমি জাগ্ৰত কৰা সজাগ কৰাৰ কাৰণে আমাৰ এটা নিশ্চয় ভূমিকা আছে তাৰ কাৰণে সেইবাবে মই আজি এই যোনটো ইভেণ্ট আছে নেচাৰ তাৰ কাৰণে আজি মই আহিছোঁ আচলতে My name is Vishwanath. I pursuing my master's in wildlife science from Botanical University. Hello, myself Viva Sarkar and I am from Pandu College and I am doing my master's in zoology. Hello, I'm Homen Borua. I'm currently pursuing my master's from Botanical College in zoology. Hi, my name is Kunal. Currently, I am based out in Guwahati. I am a photojournalist person. Namaste, my name is Hireton. By the Salipaizu, Ukamuk College, Nigri, DSC, Narlasan.